প্রধানমন্ত্রী শুই আছে, শুই থাক, তেওঁ হেৰি কৰি আছে, তেওঁতো ৰাজনীতিয়ে কৰি আছে, অন্য কিবা কৰিছে জানো? সেইটো একো কৰা নাই। তেওঁ এটা নকওঁ শব্দবিলাক অলপ ৰাজহুৱাভাৱে কোৱাটো অসুবিধা, মানে ধুৰন্ধৰৰ শেষ বস্তু। আমি দুখটো আমাৰ আগদিনা এসাঁজ ভাত খুৱাই দিলে বা দুহেজাৰ টকা এটা হাতত দিলে, বটটো আমি দিলোঁ, পাঁচ বছৰৰ কাৰণে আমাৰ নিজৰ অস্তিত্ব আমি বিক্ৰী কৰি দিলোঁ। যোগান মন্ত্ৰীগৰাকী কিমান সফল বজাৰে কয়, বজাৰে কয়, সেইটো সফল হয় নাই এই বস্তুটো তেখেতলোকে চাব লাগে আৰু। এইটো ক'ব লাগে, ৰাইজেতো কৈয়ে আছে, চিঞৰি আছে দাম বস্তু, যে চৰকাৰে গুৰুত্ব নিদিলে কি কৰিব? এই চব দাম, কি পাওঁ কি নাপাওঁ, পইচা আনিছোঁ অলপ যে মিলাব নোৱাৰোঁ, তাকে চাওঁ চিন্তা কৰি ফেলে। আপোনাৰ কি এইটো আছিল, কি দাস, ৰঞ্জিত দাসে কৈছে যে আমি বস্তুৰ দাম কমাই আছোঁ, কিন্তু কমা নাই না তেখেতে। মই সেইকাৰণে অসম চৰকাৰক আহ্বান কৰিছোঁ যে অলপ বজাৰত ঘূৰিব আহিব লাগে। মানে বিৰাট কষ্ট, মানে বিশেষকৈ মানে লো ক্লাছৰ মানুহবিলাকৰ কষ্ট। আৰু যাৰ টকা পইচা আছে তাৰতো মানে কোনো কথা নাই, কি মানে এইটো দাম দি দে লৈ গ'ল, দাম দৰ নাই। আমাৰ নিচিনা মানুহকতো আমিতো দাম দৰ কৰিয়ে খাওঁ, য'ত আমাক এক কেজি লাগে তাতে এক পোৱা দি কাম চলাওঁ। ইফালে কৰোণাত বিপদস্ত হৈছে স্বাভাৱিক জীৱন যাত্ৰা, তাৰে মাজত মূল্য বৃদ্ধিৰ মাত মাৰ, আৰু চলিছে সাধাৰণ ৰাইজৰ জীৱন সংগ্ৰাম। কেনেদৰে চলিছে সাধাৰণ ৰাইজ অকণমান বুজ ল'বলৈ চেষ্টা কৰিম। আজি বজাৰলৈ যাম, ৰাইজৰ মতামত ল'ম, আৰু ৰাইজে জনাব কেনেধৰণে তেওঁলোকে চলাই আছে তেওঁলোকৰ জীৱন সংগ্ৰাম। দাদা বজাৰ কৰিব, বজাৰ কৰিব আহিছিলোঁ। হে দাম কেনেকুৱা দেখিছে বস্তুবিলাকক? দাম এতিয়া সুধিমহে মই। এনেই কি কয় আপুনি যোগান বিভাগক লৈ, কি কয় যে দাম যে দিনে দিনে মূল্য বৃদ্ধিটো হৈয়ে আছে, কি ভাবে? এইটো যোগান বিভাগৰ তেওঁলোকে নিজে দায়িত্ব যিটো আছে সেইটো দায়িত্বটো পালন কৰা নাই। সেই দায়িত্বটো পালন কৰিলে নিশ্চয় ঠিক হ'ব। সাধাৰণ মানুহে চলাৰ কাৰণে অসুবিধা হোৱা নাই নে দাদা? নিশ্চয় হৈছে, কাৰণ ইনকামটোতো বাঢ়া নাই মানুহৰ, বস্তু ইনকাম বাঢ়া নাই, ইনকাম কমি গৈছে। আজিকালি এমপ্লয়মেণ্ট নাই, হেৰি নাই, কাম কাজ নাই, মানুহৰ সাধাৰণ লেবাৰ এটাই কাম এটা নাপায়, আপোনাৰ ইনকাম ক'ত বাঢ়িব? ইনকাম বাঢ়াটো বাদেই দিয়ক না, নোহোৱাই হৈ গৈছে ইনকাম। যোগান মন্ত্ৰীলৈ কি ক'ব, যোগান মন্ত্ৰীগৰাকী এই ক্ষেত্ৰত কি বুলি ভাবে? যোগান মন্ত্ৰী শুই আছে, শুই থাকক, তেওঁ হেৰি কৰি আছে, তেওঁতো ৰাজনীতিয়ে কৰি আছে, অন্য কিবা কৰিছে জানো? সেইটো একো কৰা নাই। তেওঁ এটা নকওঁ শব্দবিলাক অলপ ৰাজহুৱাভাৱে কোৱাটো অসুবিধা, মানে ধুৰন্ধৰৰ শেষ বস্তু। আৰু অপশব্দ আছে কিছুমান, মই অপশব্দবিলাক ব্যৱহাৰ নকৰোঁ, সেইবিলাক ব্যৱহাৰ কৰিলে বেয়া কথা হ'ব ৰাজহুৱাভাৱে। চৰকাৰখনে কৈ আছে দাম কমাবলৈ ব্যৱস্থা ল'ব, কিবা ল'ব, যোগান বিভাগত মিটিং পাতিছে। চৰকাৰখনে কৈ আছে, আমিও শুনি আছোঁ, কিন্তু ঘটনা হ'ল আমাৰ নিজৰো কিছুমান দোষ আছে। আমি যেতিয়া আমি বিপদত পেটৰ তেতিয়া কান্দো, আৰু যেতিয়া হেৰি হ'ব ভোটটো দিবৰ সময়ত সেই জেগাতে থাপ্পা তোমাৰো। কিন্তু আমি দোষটো আমাৰ আগদিনা এসাঁজ ভাত খুৱাই দিলে বা দুহেজাৰ টকা এটা হাতত দিলে, ভোটটো আমি দিলোঁ, পাঁচ বছৰৰ কাৰণে আমাৰ নিজৰ অস্তিত্ব আমি বিক্ৰী কৰি দিলোঁ। গতিকে তেওঁৰ লগতকৈ দোষটো আমাৰ। এতিয়া আপুনি মাতিব নোৱাৰে, আপুনি ক'ত মাতিব? আপুনি ভোট ইলেকশ্যন যোৱাৰ পিছতে মানুহৰ সমস্যাবিলাক আহে, ইলেকশ্যনৰ আগত কাৰো একো সমস্যা নাই, কাৰণ খানাটো খাব পাইছে, পইচা অলপ পাইছে, বাছ হিতাধিকাৰী হৈছে, মাহত কিবা 1,800-900 কিবা টকা পাইছে, খেতিয়কবিলাকে 3 মাহত 4 মাহত 2,000 টকা পাইছে, গতিকে তেওঁলোক তাতে সন্তুষ্ট। মানে পুলিচ বুলি ক'লেও ভুল নহয় আচলতে, আমি আমি এটা এটা মস্ত মস্ত মূৰ্খ। অসুবিধা হৈছে, মূল্য বৃদ্ধিটো যে দিনে দিনে বাঢ়ি গৈ আছে, যোগান বিভাগটো কিমান সফল বুলি ভাবে, কি ভাবে, কিফালে চাই? সফলৰ কথাটো নাহেয়ে, আপোনাৰ দিনে দিনে দামটোতো বাঢ়িয়ে গৈছে, মানুহৰ সমস্যা বাঢ়িয়ে গৈছে, চবপিনৰ পৰা মানুহৰ অসুবিধাই হৈছে, ক'ৰ পৰা ভালটো একো দেখা নাই। যোগান বিভাগে কৈ আছে দাম কমাবলৈ চেষ্টা কৰি আছোঁ, ব্যৱস্থা লৈ আছোঁ, যোগান মন্ত্ৰীগৰাকী চেষ্টাটো চলিয়ে আছে, হৈছে জানো কিবা কাৰ্যকৰী হোৱাটো নাই। যোগান মন্ত্ৰীগৰাকী কিমান সফল বজাৰে কয়, বজাৰে কয়, সেইটো সফল হয় নাই নিশ্চয়। হয় হয়, কি কি বজাৰ কৰিলে? চাউল, আলু, পিঁয়াজ। হয় হয় হয়, এই আগতে আপোনাৰ মোনা যিমান টকাত ভৰ্তি হৈছিলে, এতিয়া আপোনাৰ এইখিনি বজাৰ কৰোঁতে কিমান টকা গুচি যায় বাৰু সেই হিচাপত? এতিয়াতো একচুৱেলি কি, পিঁয়াজৰ দাম এনেও জেনেৰেলি এইটো টাইমত বেছি বাঢ়ে, ছিজনটো অফ ছিজন ন, পিছলৈ যেতিয়া এভেইলেবল হয় কমি যায়, এইটো বজাৰত যিটো দাম বাঢ়িছে মানুহৰ চলাৰ কাৰণে কষ্ট হোৱা নাই? হৈছে, ডেফিনেটলি হ'ব, কিয় নহ'ব। কি কয় যোগান বিভাগটোক লৈ, কি কয়, কিমান সফল? তেওঁলোকে অলপ কণ্ট্ৰল কৰিব লাগে, এইবিলাক ৰেটবিলাক চাব লাগে, ডেফিনেটলি তেওঁলোকৰ দায়িত্ব আছে,
যোগান মন্ত্রী গৰাকী লৈ কি কয়, তেওঁ ভূমিকাটোক লৈ কি কয়? কি কম, এইটোতো তেওঁ দায়িত্ব আছে, তেওঁ কৰিব লাগে, কৈয়ে আছে সবেই যে এই বস্তুটো দাম কমিব লাগে, এইটো কন্ট্ৰল কৰিব লাগে। মিঠাতেলৰ দাম বাঢ়িছে, সব বস্তুৱে বহুত দাম বাঢ়িছে, পাৰ্টিকুলাৰলি মিঠাতেলৰ বহুত দাম বাঢ়িছে। গতিকে এই বস্তুটো তেখেতলোকে চাব লাগে আৰু এইটো ক'ব লাগে, ৰাইজেতো কৈয়ে আছে, চিঞৰি আছে দাম বস্তু, যে চৰকাৰে গুৰুত্ব নিদিলে কি কৰিব? সবেই গম পাইছে, কোনে গম পোৱা নাই কওকচোন? সবেইতো গম পায়ে আছে, পেপাৰত কৈয়ে আছে, ৰাইজে কৈ আছে, আপোনাৰ নিউজ চেনেলত দেখাই আছে, দিগদাৰ হৈ আছে বুলি। কিন্তু তথাপিতো কণ্ট্ৰল হোৱা নাই, কি কৰিব এতিয়া? ইমান দাম দি মানুহে বস্তু কিনিব লগা হৈছে, আপোনালোকে বিক্ৰী কৰোঁতে মানুহে আপোনালোকৰ কথা শুনাই নাই? কথাটো শুনাবই আৰু, উপায় নাই, আমিও কথা শুনিব, বহুত কথা শুনিব লাগে। কিছুমানেতো এইবিলাক হয় ডকাইত বজাৰখনত, কিন্তু সবকে ভাল বস্তুৱে লাগে, কিন্তু কি হ'ব, আমি বজাৰখন ডকাইত বুলি কয় আৰু কি কৰোঁ। বহুত দাম বজাৰত, মানে আপুনি যদি কৈছে এইটো 70 টকা বিলে, আজি পেটিজন কিনা দাম, তাতে যদি যাই পেলাই কয় কম হ'ব না, তই নিব নালাগে যা, ডাইৰেক্ট নিব নালাগে, গতিকে সেনেকুৱা। এতিয়া বিলাহীৰো কথা আছে, কিছুমান বিলাহী কম দামী বিলাহীও আছে, শ্বিলং বিলাহীটোৰ অলপ দাম বাঢ়িছে। আপোনালোকৰ লাভ বাঢ়িছে নে আকৌ নাই? মূল পইচা উঠি নাহে দোকানত, মূল পইচা উঠি নাহে দোকানত। এতিয়া আপুনি নিজে চাওক যে বজাৰখনত কেইটা কাষ্টমাৰ আছে, দোকান আছে এখন, দুখন, তিনিখন, কোনখন দোকানত কাষ্টমাৰ আছে? এখন দোকানতো কাষ্টমাৰ নাই। যোগান বিভাগক কি ক'ব, আকৌ নাই, এইবিলাক কোনটো যোগান বিভাগ তো আজিলৈকে আমি বজাৰত দেখাই নাই। দাম বাঢ়িয়ে আছে, তানেই চব দাম, কি পাওঁ কি নাপাওঁ, পইচা আনিছোঁ অলপ যদি মিলাব নোৱাৰোঁ, তাকে চাওঁ চিন্তা কৰি পেলাই। যোগান বিভাগৰ ভূমিকা একদম শেষ, তাৰমানে সিহঁতে চাৰেণ্ডাৰ কৰিব লগা হৈছে, মন্ত্ৰীয়ে চাৰেণ্ডাৰ কৰিব লাগে, যোগান বিভাগৰ মন্ত্ৰীয়ে চাৰেণ্ডাৰ কৰিব লাগিছে, কাম নাই আকৌ, কাম নাই সিহঁতৰ। দিনে দিনেতো দাম বাঢ়িয়ে আছে, মূল্য বৃদ্ধি হৈয়ে আছে, মূল্য বৃদ্ধিটো হৈয়ে আছে, এতিয়া ক'ব পাৰা কি ক'ম আৰু, চৰকাৰে সবপিনে বঢ়াই আছে, তেলতো বাঢ়িছে, শাক পাচলিটো বাঢ়িছে, চব্জিটো বাঢ়িছে, সাধাৰণ মানুহ চলিব পৰা অৱস্থা নোহোৱা হৈছে এতিয়া। যোগান মন্ত্ৰীৰ বিষয়ে ক'ম আৰু কি, তেখেতে অলপ ধ্যান দিব লাগে, দাম দৰবিলাকত চাব লাগে, সাধাৰণ ৰাইজেতো কেনেকৈ চলিব, চৰকাৰী বিভাগ বাৰু চলি আছে একো নাই, সাধাৰণ ৰাইজে যোনে প্ৰাইভেট কৰি আছে তেখেতে কেনেকৈ চলিব? যদি আজি ভেন্দি কিনিছোঁ 120 টকা কিলো, 500 টকাত একোৱে নহয়, দুটা শাক পাচলি ফুলকবি ল'লেই 500 টকা শেষ হৈ যায়, কেনেকৈ চলিম? চৰকাৰে অলপ চাব লাগে, সকলোপিনে চাব লাগে, এনেকৈ কেনে ৰাইজ কেনেকৈ চলিব যদি মূল্য বৃদ্ধি হৈয়ে থাকে? নতুন চৰকাৰ আহিছে, ভালেই চৰকাৰখন, তথাপিও সবপিনেতো চাব লাগিব ৰাইজক, সেয়ে আৰু। বজাৰ কৰিলে কিয় পূজা আছে, কালি সস্ত্ৰবাদ, বহুত কষ্ট হৈছে, এতিয়াতো অসম চৰকাৰে কৈ আছে কমিব বুলি, কিন্তু আপোনাৰ কি এইটো আছিল, কি দাস, ৰঞ্জিত দাসে কৈছে যে আমি বস্তুৰ দাম কমাই আছোঁ, কিন্তু কমা নাই না তেখেতে। মই সেইকাৰণে অসম চৰকাৰক আহ্বান কৰিছোঁ যে অলপ বজাৰত ঘূৰিব আহিব লাগে, চাই পেলাই বস্তুৰ দাম কমাব লাগে, নহ'লে ৰাইজৰ বহুত অসুবিধা হৈছে, মিঠাতেলৰতো কমাই নাই দাম, কৈছেই চৰকাৰে কমা নাই না, গতিকে মই আহ্বান কৰিছোঁ আৰু। হেমন্ত, যোগান বিভাগটোৰ তেওঁলোকে কৈ আছে, মিটিং পাতিছে যে দাম কমিব বুলি কৈছে, যোগান বিভাগৰ কামক লৈ কিমান সন্তুষ্ট? হয় হয়, সেইদিনা মই নিজে টিভিত চাইছোঁ, যোগান বিভাগৰ মিনিষ্টাৰে কৈছে যে এইটো আমি এটা কিবা এটা টীম বনাই দিয়া বুলি কৈছে, ইহঁতে চেকিং কৰিম বুলি কৈছিল, আমিতো দেখা নাই, চেকিং কৰা দেখা নাই ইয়াতে, হ্যাঁ, খুচুৰা বেপাৰীবিলাকে দাম বঢ়াইছে, কিবা কৰিছে, বাকী ঠিকে থকা বুলি কৈছে, কিন্তু এতিয়া চাওক মই কিমান দাম, মানে পূজাখন কৰিব ওলাইছোঁ, কিমান বস্তুৰ দাম আপুনি নিজে দেখা পাইছে, গতিকে কমাব লাগে দেই, মই এইটো আহ্বান কৰিছোঁ আৰু। বিৰাট কষ্ট হৈছে, আপুনি জানে, চবেই জানে, এইটো আজিকালি 100 টকাৰ একো ভেলুৱে নাই। চাওক ইটাক গেলিতো সফল কেনেকৈ ক'ব আপুনি, ইটাক গেলিতো যিটো বস্তুৰ দাম যেতিয়ালৈকে নকমে তেতিয়ালৈকে সফল আমি ক'ব নোৱাৰোঁ, কমিলেও কম যে হয় সফল হৈছে, মানে কি দাস এইটো আপোনাৰ
রঞ্জিত দাস মহোদয় তাৰমানে যাতে বস্তিবিলাক বজাৰত চাই বোলে অলপ তদন্ত করে দেয় এইখানে ধন্যবাদ। হাইস দাম বাড়িছে, হাইস মিঠাতেল তো আর কবই নাই, মিঠাতেল মানে 200 টাকা তো নাইয়ে আর 220 টাকা তো এইখানে কি হব, কিন্তু এনে ফল মূল বা শাক পাচলি আর আলু পেঁয়াজ বিলাক মানে এনে খাব নি বিশেষ কে ভয় লাগা মানে একদম মানে কবই না আর কি, না খালেও ন উপায় নাই, কিবা করে হলেও খাব তো লাগিব, যদি মানে 1 কেজি লাগে তাতে আমি 1 পয়া দি ফেলে কামটি চলাও। যোগান বিভাগক কি কয়, যোগান মন্ত্রীজনে কিবা কামত সফল হয়েছে না? যোগান বিভাগে যে কয় ঠিকই, কিন্তু যেটু কয় সেইটো তো নকরে না, যেটু কয় সেইটো নকরে, কষ্ট মানে বিরাট কষ্ট, মানে বিশেষ কে মানে লো ক্লাসের মানুষবিলাক কষ্ট, আর যা টাকা পয়সা আছে তার তো মানে কোনো কথা নাই, কি মানে এই দাম দি দে লই গেল দাম দর নাই, আমার নিষ্ঠা মানুষ তো আমি তো দাম দর করিয়ে খাও, যত আমাক 1 কেজি লাগে তাতে 1 পয়া দিয়ে কাম চলাও, উপায় নাই। আলু পেঁয়াজ তো এটা হোলসেলত কলে যে ইমান কে দাম ল, এটা টেক্স বহুত ভরিব লাগে, সেইটো কারণে দাম আপ এন্ড ডাউন হয়ে থাকে, মিঠাতেল তো আর লিমিটেডকে বহুত বাড়ি গেছে, মানুষের উপায় নাই, খাবতো লাগবে না।